বন্ধুসকল, অসমীয়া অভিনেত্রীসকল কিবা নহয় কিবা কাৰণত চৰ্চিত হৈ থাকে। এইবাৰ চৰ্চাত আছে অসমৰ তথা হিন্দী ধাৰাবাহিকৰ জনপ্ৰিয় অভিনেত্রী ৰিম্পী দাস। বহু সময় ধৰি অসমীয়া জগতৰ পৰা আঁতৰি থকা ৰিম্পী দাসে ছ'চিয়েল মিডিয়াত কেইটামান ভিডিঅ' আপলোড কৰিছিল আৰু সেইকেইটা ভিডিঅ' ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ পৰিছে। তাৰে এটা ভিডিঅ' আমাৰ অসমৰ জনপ্ৰিয় অভিনেতা উৎপল দাসৰ লগত। আহকচোন বন্ধুসকল, এই ভিডিঅ'টো প্ৰথমতে চাই লওঁ। বন্ধুসকল, এই ভিডিঅ'টো ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ পৰিছে আৰু ৰিম্পী দাসৰ অনুৰাগীসকলে বিপুল দাবী কৰিছে যে তেখেতে অসমীয়া অভিনয় জগত পুনৰ ঘূৰি আহিব লাগে। গতিকে আপোনালোকে ইয়াৰ ওপৰত মতামত কি আগবঢ়াবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ থাকিল। জয় অসম।